নমস্কাৰ বন্ধুসকল, ইডুটি চেচামলৈ আপোনালোক সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিছোঁ। আজিৰ ভিডিঅ'টিত আমি পৰিৱেশ বিজ্ঞানৰ ওপৰত আৰু কেইটামান প্ৰশ্ন আলোচনা কৰিম। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্ন, শক্তিৰ পিৰামিডত কোনে আটাইতকৈ বেছি পৰিমাণে সৌৰ শক্তি গ্ৰহণ কৰে? বিকল্পসমূহ হ'ল ক বিযোজক, খ উপভোক্তা, গ উৎপাদক, খ সৰ্বোচ্চ স্তৰৰ উপভোক্তা। আৰু শুদ্ধ উত্তৰ হ'ব গ উৎপাদক। উৎপাদকে আটাইতকৈ বেছি সৌৰ শক্তি গ্ৰহণ কৰে। পৰৱৰ্তী প্ৰশ্ন, মাটিত থকা অনুজীৱবোৰ কি? বিকল্পসমূহ ক মৃত জৈৱ পদাৰ্থ, খ বিযোজক, গ উৎপাদক, খ উপভোক্তা। আৰু শুদ্ধ উত্তৰ হ'ব খ বিযোজক। ইয়াৰ পিছৰ প্ৰশ্ন, জৈৱ সম্প্ৰদায়বোৰৰ ভিতৰত প্ৰাথমিক উপভোক্তাবোৰ হৈছে ক সৰ্বভোজী, খ মাংসভোজী, গ বিযোজক, খ তৃণভোজী। আৰু শুদ্ধ উত্তৰ হ'ব খ তৃণভোজী। পৰৱৰ্তী প্ৰশ্ন, বহুতো সম্প্ৰদায় বাস কৰা বৃহৎ অঞ্চল একোটাক কি বোলে? বিকল্পসমূহ ক জৈৱমণ্ডল, খ পৰিস্থিতিতন্ত্ৰ, গ বায়ম, খ পৰিৱেশ। আৰু শুদ্ধ উত্তৰ হ'ব গ বায়ম। পৰৱৰ্তী প্ৰশ্ন, খাদ্য শৃংখলত শক্তিৰ প্ৰৱেশ কাৰ দ্বাৰা হয়? বিকল্পসমূহ হ'ল ক উপভোক্তা, খ বিযোজক, গ প্ৰাথমিক উপভোক্তা, খ উৎপাদক। আৰু শুদ্ধ উত্তৰ হ'ব খ উৎপাদক। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ, তলৰ কোনটো প্ৰক্ৰিয়া পেট্ৰলিয়ামৰ শোধনৰ লগত জড়িত? বিকল্পসমূহ হ'ল ক তৰলীকৰণ, খ পাতন, গ ঘনীভৱন, খ বাষ্পীভৱন। আৰু শুদ্ধ উত্তৰ হ'ব খ পাতন। ইয়াৰ পিছৰ প্ৰশ্ন, পৃথিৱীত কোনবিধ জীৱাশ্ম ইন্ধন আটাইতকৈ বেছি পৰিমাণে পোৱা যায়? বিকল্পবোৰ হ'ল ক পেট্ৰলিয়াম, খ প্ৰাকৃতিক গেছ, গ কয়লা, খ কেৰাচিন। শুদ্ধ উত্তৰ হ'ব গ কয়লা। পৰৱৰ্তী প্ৰশ্ন, বায়ু প্ৰদূষণ প্ৰতিৰোধ আৰু নিয়ন্ত্ৰণ আইন কোন চনত বলবৎ হৈছিল? বিকল্পসমূহ হ'ল ক 1986 চনত, খ 2002 চনত, গ 2010 চনত, খ 1981 চনত। আৰু শুদ্ধ উত্তৰ হ'ব খ 1981 চনত। পৰৱৰ্তী প্ৰশ্ন, ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণ আইন কেতিয়া গৃহীত হয়? বিকল্পসমূহ হ'ল ক 1974 চনত, খ 1981 চনত, গ 2002 চনত, খ 2010 চনত। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব খ 2010 চনত। পৰৱৰ্তী প্ৰশ্ন, অসমত প্ৰাকৃতিক দুৰ্যোগ ব্যৱস্থাপনা কেন্দ্ৰ কেতিয়া স্থাপন কৰা হৈছিল? বিকল্পসমূহ হ'ল ক 2001 চনত, খ 2002 চনত, গ 2003 চনত, খ 2004 চনত। আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব গ 2003 চনত। পৰৱৰ্তী প্ৰশ্ন, অসমৰ কিমান শতাংশ অঞ্চল বনাঞ্চলে আগুৰি আছে? বিকল্পবোৰ হ'ল ক 34.21 শতাংশ, খ 33.21 শতাংশ, গ 28.21 শতাংশ, খ 25 শতাংশ। আৰু শুদ্ধ উত্তৰ হ'ব ক 34.21 শতাংশ। পৰৱৰ্তী প্ৰশ্ন, যাদৱ পায়েঙক পদ্মশ্ৰী বঁটা কেতিয়া প্ৰদান কৰা হৈছিল? বিকল্পসমূহ হ'ল ক 2014 চনত, খ 2015 চনত, গ 2016 চনত, খ 2017 চনত। আৰু শুদ্ধ উত্তৰ হ'ব খ 2015 চনত। পৰৱৰ্তী প্ৰশ্ন, যাদৱ পায়েঙক কোনে অৰণ্য মানৱ উপাধি প্ৰদান কৰিছিল? বিকল্পসমূহ হ'ল ক গুৱাহাটী বিশ্ববিদ্যালয়ে, খ কলিকতা বিশ্ববিদ্যালয়ে, গ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ে, খ বানাৰস হিন্দু বিশ্ববিদ্যালয়ে। আৰু শুদ্ধ উত্তৰ হ'ব গ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ে। পৰৱৰ্তী প্ৰশ্ন,
ভাৰতত কিমান চনৰ পৰা ব্যাঘ্র প্রকল্প আৰম্ভ কৰা হয়? বিকল্পসমূহ হ'ল ক 1972 চন, খ 1973 চন, গ 1980 চন, খ 1981 চন। আৰু শুদ্ধ উত্তৰ হ'ব খ 1973 চন। পৰৱৰ্তী প্ৰশ্ন, আন্তৰ্জাতিক অৰণ্য দিৱস কেতিয়া পালন কৰা হয়? বিকল্পসমূহ হ'ল ক 20 মাৰ্চ, খ 21 মাৰ্চ, গ 23 মাৰ্চ, খ 24 মাৰ্চ। আৰু শুদ্ধ উত্তৰটো হ'ব খ 21 মাৰ্চ। পৰৱৰ্তী প্ৰশ্ন, আন্তৰ্জাতিক অৰণ্য দিৱস কিমান চনত প্ৰথম পালন কৰা হৈছিল? বিকল্পসমূহ হ'ল ক 1999 চন, খ 2008 চন, গ 2010 চন, খ 2013 চন। আৰু শুদ্ধ উত্তৰ হ'ব খ 2013 চন। ইয়াৰ পিছৰ প্ৰশ্ন, নীলাপাহাৰ ৰাষ্ট্ৰীয় উদ্যান ক'ত আছে? বিকল্পসমূহ হ'ল ক নাগালেণ্ড, খ মণিপুৰ, গ মিজোৰাম, খ ত্ৰিপুৰা। আৰু শুদ্ধ উত্তৰ হ'ব গ মিজোৰাম। পৰৱৰ্তী প্ৰশ্ন, মণিপুৰত থকা পৃথিৱীৰ একমাত্ৰ উপঙি থকা ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? বিকল্পসমূহ হ'ল ক কেইবুল লামজাও, খ বালপাখৰাম, গ বনবিহাৰ, খ বাল্মীকি। আৰু শুদ্ধ উত্তৰ হ'ব ক কেইবুল লামজাও ৰাষ্ট্ৰীয় উদ্যান। পৰৱৰ্তী প্ৰশ্ন, ভাৰত চৰকাৰৰ পৰিৱেশ বিজ্ঞান বিভাগ কোন চনত স্থাপন কৰা হৈছিল? বিকল্পসমূহ হ'ল ক 1972 চনত, খ 1982 চনত, গ 1980 চনত, খ 1998 চনত। আৰু শুদ্ধ উত্তৰ হ'ব গ 1980 চনত। আজিৰ ভিডিঅ'টিৰ শেষৰ প্ৰশ্ন, চিপকো আন্দোলন কোন ৰাজ্যত হৈছিল? আৰু বিকল্পসমূহ হ'ল ক মধ্যপ্ৰদেশ, খ উত্তৰ প্ৰদেশ, গ বিহাৰ, খ হাৰিয়ানা। আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব খ উত্তৰ প্ৰদেশ। আজিলৈ ইমানেই। অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'বোৰ লাইক কৰিব আৰু কমেণ্ট কৰি জনাব ভিডিঅ'সমূহ চাই কেনে পালে। আজিলৈ ইমানেই। অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু পাৰিলে শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব ভিডিঅ'বোৰ চাই কেনেকুৱা পাইছে। ধন্যবাদ।